আমি অসমীয়া ভাষাটোক কোনটো পৰ্যায়ভুক্ত কৰিম, কোনটো বৰ্গত অন্তৰ্ভুক্ত কৰিম? সেই 100 বছৰৰ পাছত লুপ্ত হৈ যাবলগীয়া ভাষাবিলাকৰ বৰ্গটোত অন্তৰ্ভুক্ত কৰিম, নে সেই জীয়াই থাকিব বুলি যিটো ভৱিষ্যৎবাণী কৰা হৈছে 450টা ভাষা, সেই 450টা ভাষাৰ ভিতৰত অসমীয়া ভাষাটো থাকিব? সেইটো গোটেইটো নিৰ্ভৰ কৰিব আমাৰ অসমীয়া ভাষাভাষী যিসকলৰ মাতৃভাষা অসমীয়া, তেওঁলোকৰ ভাষাটোৰ প্ৰতি কিমান শ্ৰদ্ধাশীল তেওঁলোক, তেওঁলোক কিমান দায়বদ্ধ, সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া কিছুমান কথা দেখা পাওঁ। এতিয়া বিদ্যালয়বিলাকতো ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহে কেতিয়াবা কয় যে প্ৰথম যেতিয়া শিকায় এ ফৰ এপল এনেকৈ শিকায়, যেতিয়া তাৰপিছত যেতিয়া বাক্য বনাবলৈ শিকায়, বাক্য গঠন কৰিবলৈ শিকায় ইংৰাজী ভাষাত, তেতিয়া অভিভাৱকসকলক কয়, মই নিজে মুখামুখি হৈছোঁ এনেকুৱা কথা লৈ পেলাই, তেতিয়া আপোনালোকে অভিভাৱকসকলে ঘৰত পিতৃ মাতৃয়ে ইংৰাজী কথা পতা আৰম্ভ কৰক, তেতিয়া আপোনাৰ ল'ৰাটোৱে বা ছোৱালীজনীয়ে ইংৰাজী শিকিব। এতিয়া আপুনি অলপতে যিটো কথা কৈ গ'ল, যেতিয়া প্ৰতিজন মানুহ সচেতন হ'ব লাগিব, এতিয়া যদি তেওঁলোকক ইংৰাজী মানে যদি কোনোবা ভাষাটোৰ কাৰণে শিক্ষক শিক্ষয়িত্ৰী যদি তেনেকুৱা পৰামৰ্শ দিছে, এইটো এটা মাৰাত্মক পৰামৰ্শ দিছে। তেতিয়াহ'লে মই নিজে এটা মুখামুখি হৈছোঁ। ভাষা সংস্কৃতি বিলুপ্ত কৰাৰ তেওঁলোকৰ কোনো অধিকাৰ নাই। ইংৰাজী ভাষা আমাক প্ৰয়োজন, মই আগতেই কৈছোঁ, মই পুনতে কৈছোঁ যে ইংৰাজী ভাষা বিশ্বভাষা হিচাপে আমি সেইটো অপৰিহাৰ্য, তাৰ কোনো বিকল্প নাই। কিন্তু আমি এইটো নহয় যে ইংৰাজী ভাষা শিকিবৰ কাৰণে আমাৰ অসমীয়া ভাষাটো আমি সম্পূৰ্ণ বিসৰ্জন দিব লাগিব, অসমীয়া ভাষা ত্যাগ কৰিব লাগিব। সেইটো বৰ বিপদজনক এটা পৰামৰ্শ আগবঢ়াইছে কোনোবা শিক্ষক শিক্ষয়িত্ৰীয়ে যদি আগবঢ়াইছে। মইতো নিজে মুখামুখি হৈছোঁ, মই তাৰ বিপৰীত পৰামৰ্শটোহে মই দাঙি ধৰিছোঁ যে আমি সন্তুলিতৰ ওপৰত ইংৰাজী আৰু অসমীয়া শিকাত গুৰুত্ব দিব লাগিব। চুলিডাল মানুহৰ হেৰ ফেৰ হ'ব নোৱাৰিব, এইটো এইফালে যদি এখন তোলাচনী যদি এইফালে এইটো অৱস্থানত থাকে, একেবাৰে সমান অৱস্থানত থাকিব লাগিব, চুলিডাল মানুহৰ হেৰ ফেৰ হ'ব নালাগিব। এইফালে 50% হ'ব ইংৰাজী ভাষাটো, এইফালে 50% হ'ব অসমীয়া ভাষাটো। অসমীয়া ভাষা হ'ল আমাৰ আঞ্চলিক বা মাতৃভাষা, আৰু ইংৰাজীটো হ'ল বিশ্বভাষা। বিশ্বভাষাৰ প্ৰয়োজন খুব বেছি। এতিয়া পৃথিৱীৰ বিশ্বায়নে এনেকুৱা ধৰণৰ সুযোগ সৃষ্টি কৰি দিছে, আমাৰ যিসকল উচ্চ শিক্ষিত অসমীয়া যুৱক যুৱতী আছে, তেওঁলোকে পৃথিৱীৰ কোন ঠাইত গৈ চাকৰি কৰিব লাগিব, ক'ত জীৱিকা অৰ্জন কৰিব লাগিব, তাৰ কোনো নিশ্চয়তা নাই। গতিকে যি ঠাইতে নাযাওক তাতে তেওঁলোকে ইংৰাজীৰে কাম চলাই দিব পাৰিব। দক্ষিণ আমেৰিকালৈ যাওক বা অষ্ট্ৰেলিয়ালৈ যাওক বা কানাডালৈ যাওক বা মধ্যপ্ৰাচ্যলৈ যাওক, পৃথিৱীৰ যি স্থানলৈকে নাযাওক, জাপান আৰু চীনত অলপ অসুবিধা হয়, তাত ইংৰাজী ভাষাটো তেওঁলোকে, কিন্তু এটা কথা, সেইটো এটা খুব ইতিবাচক দিশ এটা তাত জড়িত হৈ আছে। এতিয়া গোটেই বিশ্বৰ প্ৰযুক্তিৰ ক্ষেত্ৰখনত জাপানে যিটো ভূমিকা গ্ৰহণ কৰি আহিছে, যিটো এটা খুব প্ৰভাৱ বিস্তাৰ কৰিছে বুলি ক'ব পাৰি, খুব প্ৰভাৱী এটা ভূমিকা গ্ৰহণ কৰিছে। কিন্তু জাপানত ইংৰাজী ভাষাৰ ইমান প্ৰসাৰ নাই, ইংৰাজী নিশিকাকৈয়ে তেওঁলোকে নিজৰ এই প্ৰযুক্তিখিনি উদ্ভাৱন কৰিবলৈ সমৰ্থ হৈছে। গতিকে এইটো নুবুজায় যে আমি প্ৰযুক্তি আয়ত্ত কৰিবলৈ কাৰণেই আমাৰ ইংৰাজী ভাষাটো অপৰিহাৰ্য, সেইটো যে নহয়, সেই কথা জাপানী লোকসকলে ইতিমধ্যে প্ৰমাণ কৰি দেখুৱাইছে। কিন্তু তথাপি কওঁ যে আমাৰ ইয়াৰ পৰম্পৰাটো অলপ বেলেগ, আমি প্ৰায় 200 বছৰ ব্ৰিটিছৰ শাসনৰ অধীনত আমাৰ দেশখন আছিলে, আৰু আমাৰ যিটো আমাৰ সামাজিক পদ্ধতি, ইয়াত ব্ৰিটিছসকলে অসম বা ভাৰতখন এৰি গ'ল, কিন্তু তেওঁলোকৰ সংস্কৃতিটো আমাক দি থৈ গ'ল। আমাৰ গোটেই প্ৰশাসন, আমাৰ যিটো ন্যায়িক ব্যৱস্থা, আমাৰ যিটো উন্নয়নমূলক বিভাগবিলাকৰ যিটো ব্যৱস্থা, গড়কাপ্তানী বিভাগকে ধৰি আমাৰ যিটো সামৰিক ব্যৱস্থা, এই গোটেইবিলাক গঢ়ি তোলা হৈছে ব্ৰিটিছৰ অনুকৰণত। আমি অসমীয়া বুলি গৌৰৱ কৰিছোঁ যদি আমি কৰোঁ কোনোবাই, কিন্তু আমি বহু উপাদান ইতিমধ্যে আমি হেৰুৱাই পেলাইছোঁ আমাৰ জাতীয়তাৰ। আমাৰ খাদ্যাভ্যাসটো সলনি হৈছে, আমি কিমান অসমীয়া খাদ্য খাইছোঁ, আমাৰ সাজ পোছাকত সেই পৰিৱৰ্তন আহিছে, আমি কিমান অসমীয়া সাজপাৰ পৰিধান কৰিছোঁ আমি, সেইটো মই আত্মসমালোচনাই কৰিছোঁ। ধৰক মইতো এতিয়া জাতীয় সাজত আহিব পৰা নাই আপোনালোকৰ ওচৰলৈ, গতিকে আমি সেই আন্তঃৰাষ্ট্ৰীয় উপাদানবিলাক আমি ইতিমধ্যে গ্ৰহণ কৰিছোঁ, কিন্তু তাৰ পাছতো যিখিনি আমাৰ উপাদান আছে, যিখিনি উপাদান আমি জীয়াই ৰাখিব পাৰোঁ, আমি টাৱেলখন ব্যৱহাৰ নকৰি যদি গামোচাখন ব্যৱহাৰ কৰিলে আমাৰ হয় কামটো, একেটা কাৰ্যৰ যদি সমাপন হয়, তেতিয়াহ'লে আমি গামোচাখনক কিছু মান্যতা দিয়াটো বিধেয় হ'ব সমীচীন। মই অকণমান এইখিনিতে এটা কথা ক'ব খুজিছোঁ, মই মনলৈ অহা ভাৱটো তাৰমানে পৰিৱৰ্তন হৈছে সৃষ্টিৰ নিয়ম। এই যে আপুনি ক'লে আজি মই এইটো সাজত আহিব লগা হৈছে, আচলতে সুবিধাজনকভাৱে আমি কিছুমান কাম কৰিব লগা হয়। এতিয়া ধৰি লওক আপুনি কাৰ্যালয়লৈ গ'ল, কাৰ্যালয়ৰ পৰা বাহিৰে বাহিৰে ইয়ালৈ আহিলে, গতিকে মানি লৈছোঁ, কথাটো হ'ল
আমি প্ৰয়োজনৰ খাতিৰতে হওক, আমাৰ ৰুচিবোধৰ কাৰণে হওক, আমাৰ এই যিবিলাক সাংস্কৃতিক উপাদান, সাংস্কৃতিক উপাদানবিলাক বৰ আচলতে সংস্কৃতিৰ বস্তুটোৱে বৰ বিশাল। তাৰ ভিতৰতে আমাৰ খাদ্যাভ্যাস, আমাৰ সাজ পোছাক, আমাৰ চলন ফুৰণ, আমাৰ ৰীতি নীতি, আমাৰ আদান প্ৰদান, এই গোটেইবিলাকেই আচলতে সংস্কৃতিৰ অন্তৰ্গত। গতিকে আমি যিমানবিলাক আমি আগতে অসমীয়া মানুহে ঘৰলৈ অতিথি এজোৰ আহিলে আমি কি কৰোঁ, তামোল পাণখন আগবঢ়াই দিওঁ, নহয় জানো? এতিয়া তামোল পাণ ব্যৱহাৰ লাহে লাহে কমি আহিছে। অৱশ্যে এটা কথা আকৌ মই সংস্কৃতিৰ অন্তৰ্গত বুলি মই নাভাবোঁ দেই, সেইটো আত্মসমালোচনা কৰিয়ে কৈছোঁ। অসমীয়া মানুহৰ তামোল পাণটো আমাৰ হয় সংস্কৃতিৰ এটা অপৰিহাৰ্য অংগ, কিন্তু তামোল পাণ খাই বাটে পথে গোটেইখন পিকাই যিটো যিটো কদৰ্য পৰিস্থিতি এটাৰ পৰিৱেশ এটাৰ সৃষ্টি কৰে, সেইটো কিন্তু সংস্কৃতিৰ উপাদান হ'ব নোৱাৰে। কাৰণ সংস্কৃতি শব্দটোৱেই হ'ল শুভ আৰু সুন্দৰৰ সমাহাৰ। মানে পৃথিৱীৰ পৃষ্ঠত যিখিনি মানুহে সৃষ্টি কৰিছে শুভ আৰু সুন্দৰ বস্তু, সেই শুভ আৰু সুন্দৰ বস্তুখিনিৰ সমাহাৰহে সংস্কৃতি। তামোল খাই পিকাই ফুৰাটোতো সেইটো শুভও নহয় সুন্দৰো নহয়, গতিকে সেইটো আমাৰ সংস্কৃতিৰ অংগ বুলি যদি কোনোবাই দাবী কৰিব খোজে, সেইটো ক্ষেত্ৰত মই সহমত নহ'ম। এতিয়া মই এটা কথা, আমাৰ শিক্ষাৰ পদ্ধতিটো এতিয়া ধৰি লওক মই CBSE যিবিলাক বিদ্যালয় সেইবিলাকৰ কথাই ক'ব খুজিছোঁ, এইবিলাকৰ শিক্ষা পদ্ধতিটোকো অকণমান জগৰীয়া কৰিব পাৰি নেকি? তাৰমানে কেতিয়াবা দেখা যায় যে আমাৰ ভাষাটো তেওঁলোকে গ্ৰহণ নকৰে, বহুতে তাৰমানে অসমীয়া ভাষাটো নিশিকাকেই অসমত তেওঁলোকে বিদ্যায়তনিক দিশত আগবাঢ়ি গুচি যাব পাৰে। গতিকে এনেকুৱা যদি কৰিব পৰা যায় কথাটো হ'ল এনেকুৱা, সেইটো বিকল্প আছে, অপশ্যন যিটো ইংৰাজীত কয়, অপশ্যন মানে বিকল্প আছে। এখন CBSE পাঠ্যক্ৰমৰ এখন বিদ্যালয়ত যদি এজন অসমীয়া অভিভাৱকৰ সন্তান এজনে যদি শিক্ষা লাভ কৰে, তেওঁৰ সন্মুখত তিনিটামান বিকল্প খোলা থাকে। তেওঁ ঐচ্ছিক ভাষা হিচাপে অসমীয়াটো ল'ব পাৰে, হিন্দী ল'ব পাৰে অসমীয়াৰ সলনি, বা একেবাৰে কোনোবা এখনত ফৰাচী ভাষা শিকাৰো মই দেখিছোঁ বিদ্যালয়ত, যে অসমীয়াৰ বিকল্প ফৰাচীও হ'ব পাৰে। এতিয়া কোনটো ভাষা শিকাৰ প্ৰয়োজন সেইটো সিদ্ধান্তটো কোনে ল'ব, সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ অভিভাৱকে ল'ব। যদি অভিভাৱক অভিভাৱিকাসকলৰ নিজৰ ভাষাটোৰ প্ৰতি সেইকণো যদি আনুগত্য নাথাকে, তেওঁলোকে যদি ভাবে যে নাই এতিয়া বিশ্বায়নৰ যুগ, অসমীয়া ভাষাটো এনেও শিকিব পাৰিব, ঘৰতো শিকিব পাৰিব, গতিকে হিন্দীটো শিকিলে ভাৰতৰ যিকোনো ঠাইলৈ গ'লে তেওঁৰ সুবিধা হ'ব, যদি সেইটোৱেই যদি আমাৰ মানসিকতা হয়, তেতিয়াহ'লে অসমীয়া ভাষাটো ৰক্ষা কৰা কঠিন হ'বগৈ। তেতিয়াতো সেই 450টা ভাষা যিকেইটা জীৱিত থাকিব বুলি কৈছে, অন্য পিনৰ পৰা অসমীয়া বহুত সুবিধাজনক অৱস্থাত আছে। এতিয়াও অসম এখন ভাৰতৰ এখন প্ৰধান ৰাজ্যৰ ৰাজ্যভাষা হিচাপে অসমীয়া সেইটো মৰ্যাদা উপভোগ কৰি আছে। দ্বিতীয় কথাটো হ'ল অসমীয়া ভাষীৰ সংখ্যা এতিয়া 1.5 কোটিৰ অধিক, সেই জনসংখ্যাৰ বিবেচনাৰে যিখন তালিকা প্ৰস্তুত কৰা হৈছে আন্তৰ্জাতিকভাৱে, তাত অসমীয়া ভাষাৰ স্থান হ'ল 65তম, মানে 65 সংখ্যক স্থানত আছে, 65th। গতিকে সেইটো এটা ডাঙৰ কথা, 1.5 কোটি ভাষা ভাষী থকা এটা ভাষা বিলুপ্ত হোৱাটো বৰ সহজ কথাও নহয়, ইমান সহজে বিলুপ্ত নহয়। কিন্তু প্ৰত্যেক অসমীয়াই যদি নিজৰ ভাষাটোক যদি হত্যা কৰিবলৈ ওলায় সজাগভাৱে, জ্ঞাতসাৰে যদি হত্যা কৰিবলৈ ওলায়, তেতিয়াহ'লেতো আৰু এইটো অপমৃত্যুটোত আমি বাধা দিব নোৱাৰিম। মই ক'ব খোজা কথাটো এইটোৱেই, সেইটোৱে আপুনি তিনিটা ভাষা আছে, বিকল্প আছে, বিকল্প নথকাকে অসমীয়া ভাষাটো যদি বাধ্যতামূলক কৰা যায়, তাৰমানে অসমীয়া বুলিয়ে মই কোনা বিভিন্ন ৰাজ্যৰ তিনিটা নহয় দুটালৈ আহিব তেতিয়া, কাৰণ CBSE পাঠ্যক্ৰমটো অকল অসমৰ কাৰণে নহয়, সেইটো সৰ্বভাৰতীয় এটা পাঠ্যক্ৰম, এইটো কেন্দ্ৰীয় চৰকাৰৰ সংস্থাসমূহে এইটো উদ্ভাৱন কৰি উলিয়াইছে, গঢ়ি তুলিছে। তেওঁলোকে হিন্দী ভাষাটোতো এইটো উঠাবলৈ নিদিব, অসমীয়াটো বাধ্যতামূলক কৰিবৰ কাৰণে
কি ব্যবস্থা লোক লাগবে সেটা শিক্ষাবিদ সকলহে বেশি ভালকে কব পারিব এনেকুৱা কৰিব পাৰি নেকি বা ৰাজ্য বিশেষে বিভিন্ন ৰাজ্য তেওঁলোকে নিজা নিজা ৰাজ্য ভাষাটো তেওঁলোকে সেইটো ল'ব লাগিব সেইটো যদি বাধ্যতামূলক যে অসমত অসমীয়াবিলাকে অসমীয়া ভাষাটোহে ল'ব লাগিব গতিকে তেতিয়া মানে কি বিকল্প হিচাপে নাৰাখি এইটো বাধ্যতামূলক যদি কৰা যায় উচিত বিষয় নহ'ব এইটো এটা বাধ্যতামূলক বিষয় হ'ব তেতিয়া তাৰমানে আমি অলপ আগতে আপুনি যিটো কথা ক'লে সকলো সতৰ্ক হ'ব লাগিব তেতিয়া অভিভাৱক মানে সতৰ্ক হোৱাটো তেতিয়া সেই বিদ্যালয়সমূহৰ পৰা যদি এটা বাধ্যতামূলক হিচাপে কৰে তেতিয়া হয়তো আমাৰ অসমীয়া ভাষাটোৰ কাৰণে ভাল হ'ব তাৰমানে এতিয়া এনেকুৱা এটা দিন আহিছে যে দেউতাকে কিবা এটা প্ৰবন্ধ লিখিছে পুতেকে পঢ়িব নাজানে দেউতাকৰ বস্তুটো যদি পুতেকে মাকৰ বস্তুটো যদি পুতেক জীয়েকে পঢ়িব নোৱাৰে তেতিয়াহ'লে আপুনি পাঠকৰ সংখ্যা কি আশা কৰিব পাৰে এনেকুৱাটোতো ভাল কথা তাতকৈ এটা ডাঙৰ কথা হৈছে তাতকৈ ডাঙৰ কথা এটা হৈছে এই মাধ্যমৰ আধাৰত আমাৰ সমাজখন দ্বিধা বিভক্ত হৈ পৰিছে এটা উলম্ব বিভাজন ঘটিছে ইয়াত যে এটা বৰ্গত যদি আমি অসমীয়া মাধ্যমত পঢ়া অসমীয়া ভাষাৰ জ্ঞান থকা ছাত্ৰ ছাত্ৰীসকলক যদি ৰাখোঁ আনটো বৰ্গত অসমীয়াৰ জ্ঞান নথকা অসমীয়া মাধ্যমত পঢ়া শুনা নকৰা ছাত্ৰ ছাত্ৰীসকলকো ৰাখিব লাগিব সেইটো আমাৰ সমাজখনত এটা উলম্ব বিভাজন আনিছে এটা আমি গীত তাহানিখন লক্ষ্য হীৰা দাস মহোদয়াৰ এটি গীত আমি সৰুতে শুনিছিলোঁ গীতটোত অলপ বোধ কৰোঁ ব্যংগই কৰিছিলে এই গোটেই কাণ্ড কৰা খানাবিলাকক যে এ বি চি ডি পঢ়ি মইনা বিদেশলৈ যাব নজনা বহুতো কথা আমাকে জনাব ক ক ম ম পঢ়ি মইনাই মাটিৰ কথা ক'ব ককানে আইতা মামীনে দেউতা কিনো বুলি মাটি মোক ভাল পাওঁ মইনা কচোন ক এতিয়া সুৰ দি মই গাব নোৱাৰিম গানটো কিন্তু আজিও সেইটো বস্তু খুব প্ৰাসংগিক হৈ আছে এ বি চি ডি পঢ়ি মইনা বিদেশলৈ যাব নজনা বহুতো কথা আমাকে জনাব ক ক ম ম পঢ়ি মইনাই মাটিৰ কথা ক'ব এতিয়া মাটিৰ যিটো আমাৰ মাটিৰ লগত যিটো আমাৰ সম্পৰ্ক এটা পৃথিৱীৰ কোনো উন্নত জাতিৰ মানুহে সম্ভৱতঃ নিজৰ মাতৃভাষাটোক ইমান অৱজ্ঞা কৰা নাই অৱহেলা কৰা নাই অসমৰ মানুহে যিমানখিনি কৰিছে সেইটো ক্ষেত্ৰত আমি হয়তো এটা ব্যতিক্ৰম আৰু সেইটোৱেই নহয় সেইটো বাৰু জ্ঞাতসাৰে বা অজ্ঞাতসাৰে কৰিছে কিন্তু এটা ভাষাটোৰ শুদ্ধতা ৰক্ষা কৰাৰ ক্ষেত্ৰত এটা সজাগতাৰ প্ৰয়োজন সেইটো অন্য যিকোনো ভাষা এতিয়া আমাৰ প্ৰতিবেশী বংগভাষীসকললৈকে আমি চাব পাৰোঁ বাঙালী লোকসকলক তেওঁলোকে নিজৰ ভাষাটোক আমি এটা এইটো ক্ষেত্ৰত অসমীয়া মানুহলৈকে অলপ ভণ্ডামী কৰিছোঁ নেকি কাৰণ দুটা ৰূপ আমি দেখিবলৈ পাওঁ এপিনে আমি চিৰচেনেহী মোৰ ভাষাজননী বুলি আমি গীত গাই আমাৰ নিজৰ মাতৃভাষাটোক আমি বন্দনা কৰিছোঁ সেইটো অন্য ভাষাৰ মানুহে কৰে নকৰে মই নাজানো মই অৱগত নহওঁ কিন্তু অসমীয়া ভাষা মানুহে যদি সেইটো আন্তৰিকতাৰে কৰিলেহেঁতেন তেতিয়া সেইটো এটা বৰ ইতিবাচক বিষয়ৰূপে পৰিগণিত হ'লহেঁতেন নিজৰ ভাষাটোক চিৰচেনেহী মোৰ ভাষাজনী ইমান সুন্দৰ গীতিৰে বিভিন্ন উপলক্ষত বৰ্ণনা কৰে কিন্তু একেখিনি মানুহে আকৌ নিজৰ ভাষাটোৰ শুদ্ধতাটো আমি ৰক্ষা কৰিব নোৱাৰোঁ আমি বানানটো শুদ্ধকৈ লিখিব নোৱাৰোঁ বাক্যৰ গাঁথনি লিখোঁতে ভুল হয় উচ্চাৰণ কৰোঁতে ভুল হয় বিদেশী শব্দবিলাকৰ লিপন্তৰণ কৰোঁতে আমি ভুল কৰোঁ আনুষ্ঠানিক আখৰ জোটনিটোৰ প্ৰতি আমি আনুগত্য প্ৰকাশ নকৰোঁ আচলতে এইটোৱেই হ'ল এটা এতিয়া আধুনিক বিশ্বৰ এটা গৃহীত পৰম্পৰা যে প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ ভাষাটোৰ যিটো আনুষ্ঠানিক ৰূপটোক মান্যতা প্ৰদান কৰিব লাগে প্ৰত্যেকজন ব্যৱহাৰকৰ্তাই এইখিনিতে মই আপোনাক এটা মাজতে প্ৰশ্ন কৰোঁ উচ্চাৰণৰ আমাৰ সৰ্বসাধাৰণতে কৰা ভুলবিলাকৰ বিষয়ে আপুনি অকণমান আঙুলিয়াই দিয়কচোন উচ্চাৰণৰ এই বিশেষকৈ দন্তীয় শৰ বা এই শ উচ্চাৰণকেইটাত আমি কেতিয়াবা শ কওঁ সেইটো এটা আমাৰ সাধাৰণ এটা প্ৰৱণতা বা শটো আমি এংলিছাইজ কৰিবলৈ কৰোঁ ইংৰাজীৰ গতত আমি স উচ্চাৰণ কৰোঁ সুমন্তটো সুমন্ত কওঁ শিৱসাগৰটো আমি শিৱসাগৰ কওঁ গতিকে সেইবিলাক হ'ল আমাৰ ইংৰাজীৰ প্ৰভাৱ তেনেকৈ বিভিন্ন ভাষাৰ প্ৰভাৱটো আমি খুব সহজে আমি প্ৰভাৱাধীন হৈ পৰোঁ আৰু আমাৰ এটা কথা হ'ল অধ্যয়নৰ অভাৱ বা সম্যক জ্ঞানৰ অভাৱত আমাৰ এই শব্দবিলাকৰ স্বৰান্ত আৰু ব্যঞ্জনান্ত শব্দৰ যিটো প্ৰভেদ ৰাখিব লাগে সেইটো ৰখাত আমাৰ বহু বিজ্ঞ ব্যক্তিকে আমি দেখিবলৈ পাওঁ ভুল কৰিছে এতিয়া শব্দটো হ'ব লাগে লোকসেৱা আয়োগ শব্দটো লোক যেতিয়া সমাহবদ্ধ হৈ পৰে তেতিয়া এইটো বস্তুটো স্বৰান্ত হয় তেনেকুৱা ধৰণৰ মই অজস্ৰ উদাহৰণ দিম
লোক শব্দটো যেতিয়া সেৱাৰ লগত সমাবদ্ধ হ'ল তেতিয়া সেইটো লোকসেৱা নহ'ব, অসমীয়া লোকসেৱা হ'ব যদি হিন্দীৰ অনুকৰণত আমি কওঁ যে কেন্দ্ৰীয় লোকসেৱা আয়োগ, সেইটো হিন্দীত হ'ব। অসমীয়াত ক'বলৈ গ'লে সেইটো লোকসেৱা আয়োগহে হ'ব। তেনেকৈ শব্দটো হ'ল ধন, কিন্তু ধন থকা লোকজনো সেইটো ধনবান, তেতিয়া ধনবান বুলি ক'লে নহ'ব, এইটো ধনবানহে হ'ব। শব্দটো দেশ ব্যঞ্জনান্ত, কিন্তু দেশভক্ত হ'ব, যেতিয়া ভক্ত শব্দৰ লগত যেতিয়া সমাসবদ্ধ হ'ব তেতিয়া সেইটো বস্তুটো চূড়ান্ত হৈ যায়, সাধাৰণতে সেইটো হয়। তেনেকৈ ধৰণে এতিয়া দুয়োটা ব্যতিক্ৰমো আছে নোহোৱা নহয়। এতিয়া দুজোপা গছ, এজোপা হ'ল, এতিয়া আমাৰ মানুহে জোপা শব্দটো ব্যৱহাৰ কৰিব লাগিছে দেই, এইটো জোপা শব্দটো এটা নিৰ্দিষ্ট বাচক, নিৰ্দিষ্টতা বাচক অনুসৰ্গ। গছৰ ক্ষেত্ৰত জোপা শব্দটো ব্যৱহাৰ কৰিব লাগে, আমাৰ মানুহে এডাল গছ বুলি কয়, এডাল গছ বুলি কয়, এডাল গছটো ভুল, এজোপা গছ হ'ব লাগে। দুজোপা গছৰ ক্ষেত্ৰত নাম হ'ল আম আৰু চাম, সেইটো ব্যঞ্জনান্ত, আম আৰু চাম দুয়োটাই ব্যঞ্জনান্ত। কিন্তু ঠাইটুকুৰাৰ নাম চাম, তাৰ লগত গুৰি শব্দটো যোগ হৈছে, ঠাইটুকুৰাৰ নাম চামগুৰি, সেইটো কোনো চামগুৰি বুলি নকয়, সেইটো চামগুৰি সকলোৱে কয়, তাত কোনো ভুল নকৰে। কিন্তু তেনেকৈ হ'লে যদি একেটা ফৰ্মুলাই যদি আমি ইয়াত সিদ্ধ হ'লহেঁতেন তেতিয়াহ'লে আমগুৰি ঠাইটুকুৰাৰ নাম আমগুৰি বুলি ক'ব লাগিলহেঁতেন। গতিকে প্ৰত্যেকটো শব্দৰে কিছুমান স্বকীয় বৈশিষ্ট্য আছে, সেইবিলাক কৰিবৰ কাৰণে এখন বিশেষ গ্ৰন্থৰ প্ৰয়োজন হৈ আছে আমাক। এতিয়ালৈকে অসমীয়া ভাষাত আমি দিব পৰা নাই, সেইটো হ'ল উচ্চাৰণসহিত এখন অভিধান, প্ৰনাউন্সিং অসমীয়া অভিধান, যিটো ইংৰাজীত আছে, ইংলিছ প্ৰনাউন্সিং ইংলিছ ডিকচনেৰী, প্ৰনাউন্সিং আছামিজ ইংলিছ, ইংলিছ আছামিজ ডিকচনেৰী, গতিকে তাত সেই উচ্চাৰণৰ নিৰ্দেশনাবিলাক থাকে। কিন্তু অসমীয়াত তেনেকুৱা আমি এতিয়া এই উচ্চাৰণৰ নিৰ্দেশনা থকা অভিধান এতিয়ালৈকে আমি দিব পৰা নাই, তাৰ ফলত এই ধৰণৰ বেমেজালিবিলাক ঘটি আছে। এতিয়া কেতিয়াবা প্ৰসংগটোৰ ওপৰতো নিৰ্ভৰ কৰে, আমি সেই শব্দটো তেওঁ এজন বিখ্যাত লোক, আমি বিখ্যাত লোক বুলি নকওঁ, হয়নে? সেইটো ক্ষেত্ৰত বিখ্যাত শব্দটো ব্যঞ্জনন্ত হ'ল, বিখ্যাত, বিখ্যাত বুলি নকওঁ। কিন্তু আমি যদি কওঁ অসম আন্দোলনৰ খ্যাত অখ্যাত শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছোঁ, তাত আমি যদি একেটাই শব্দ কিন্তু আমি তাত খ্যাত অখ্যাত বুলি ক'লে সেইটো বস্তুটো ভুল হ'ব। যেতিয়া খ্যাত খ্যাত আৰু অখ্যাত হৈ হ'ব তাত, সেইটো প্ৰসংগত খ্যাত অখ্যাত এইটো চূড়ান্ত হৈ পৰিলে। কিন্তু একেটা শব্দকে আমি আকৌ আমি যদি তেওঁ এজন বিখ্যাত লোক বুলি কওঁ, সেইটো বিখ্যাত লোক বুলি ক'লে সেইটো শুদ্ধ নহ'ব। একেটা শব্দৰ আকৌ কেতিয়াবা প্ৰসংগভেদে উচ্চাৰণটো বেলেগ বেলেগ হয়। দুজন মন্ত্ৰীসভাৰ সদস্য আছিলে একেখন মন্ত্ৰীসভাৰে, আজিৰ পৰা 10-15 বছৰ আগত, এজনৰ নাম, এগৰাকীৰ নাম হেমপ্ৰভা শইকীয়া, তাত হেমপ্ৰভাটো, সেইটো হেমটো চূড়ান্ত হিচাপে উচ্চাৰণ হ'ল। তাত যদি আমি হেমপ্ৰভা শইকীয়া কওঁ, সেইটো মানুহে ভুল বুলি ক'ব, হেমপ্ৰভা শইকীয়া কোনো নকয়, কি বুলি কয়, হেমপ্ৰভা শইকীয়া। আকৌ একেখন মন্ত্ৰীসভাতে আন এজন ব্যক্তি আছিলে, তেখেতৰ নামটো আছিলে হেমপ্ৰকাশ নাৰায়ণ, হেমপ্ৰকাশ নাৰায়ণটো যদি আমি হেমপ্ৰকাশ নাৰায়ণ বুলি কওঁ, সেইটো আকৌ মানুহে গ্ৰহণ নকৰিব, শব্দ একেটাই হেম, কিন্তু এঠাইত হেমপ্ৰভা শইকীয়া, এঠাইত হেমপ্ৰকাশ নাৰায়ণ, গতিকে প্ৰসংগটোৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া আৰু এটা মই কথা কওঁ, এতিয়া আমাৰ অসমৰ একেখন ৰাজ্য উজনি আৰু নামনি, এই দুটা ভাষাৰ এটা মানে পাৰ্থক্য আছে, এইটো উচ্চাৰণৰ পাৰ্থক্যৰ কথাই মই কওঁ, আৰু এই উচ্চাৰণৰ পাৰ্থক্যৰ কাৰণেই হওক বা যি কাৰণেই নহওক, মই ভাবিছোঁ উচ্চাৰণৰ পাৰ্থক্যৰ কাৰণে এই দুখন উজনি আৰু নামনি মাজত বিবাহ কাৰ্য সম্পন্ন তেনেকৈ কম কি হয়, আপুনি মানি লৈছেনে কথাটো? উজনিৰ মানুহ চাই বুজি নাপায় কথা, মই উজনিৰ মানুহ জোৰহতীয়া, হয়, কিন্তু মই মোৰ বিবাহ কাৰ্য সম্পন্ন হৈছে অভয়াপুৰীৰ এগৰাকী কন্যাৰ লগত, গতিকে ব্যতিক্ৰম আছে নোহোৱা নহয়, বা যি নহওক কথাটো হ'ল এইটো এটা ভাষাতত্ত্ব এটা এষাৰ কথাৰ প্ৰচলন আছে যে 20 মাইলৰ অন্তৰে অন্তৰে এটা ভাষাৰ কথ্য ৰূপটো বেলেগ হয়, 20 মাইলৰ অন্তৰে অন্তৰে। এতিয়া যোৰহাটৰ যিটো কথ্য ভাষা তাৰ লগত দেৰগাঁৱৰ কথ্য ভাষাটোৰ সামান্য হ'লেও এটা প্ৰভেদ হ'ব, দেৰগাঁৱৰ ভাষাটোৰ লগত বোকাখাটৰ ভাষাটোৰ সামান্য প্ৰভেদ হ'ব, বোকাখাটৰ লগত জখলা বন্ধাটো নিমিলিব, জখলা বন্ধাৰ লগত নগাঁও অকণমান নিমিলিব, নগাঁৱৰ লগত ৰহাটো নিমিলিব, ৰহাটোৰ লগত জাগিৰোডৰ নিমিলিব, আহি সেই গুৱাহাটী পাব, গতিকে আহি থাকোঁতে এনেকৈ বহুতখিনি পৰিৱৰ্তন হ'ব। সেইটো কথ্য ভাষাৰ ক্ষেত্ৰতহে প্ৰযোজ্য এই কথাটো, লিখিত এটা ভাষাৰ সেইধৰণে কথ্যৰূপ অজস্ৰ হ'ব পাৰে, কেইবাশও হ'ব পাৰে, কিন্তু সেইবুলি লিখিত ৰূপ একাধিক হ'ব নোৱাৰে। সাধাৰণতে এটা ভাষাৰ লিখিত মানে মান্য ৰূপ এটাহে হ'ব পাৰিব। ইংৰাজী ভাষাৰ কথাটো বেলেগ, ইংৰাজী ভাষাৰ পৰিক্ষেত্ৰখন গোটেই বিশ্বব্যাপী, গতিকে অষ্ট্ৰেলিয়ান ইংলিছ, কেনেডিয়ান ইংলিছ বা আমেৰিকান ইংলিছ কিছু পাৰ্থক্য আছে, যিটো ব্ৰিটিছ ইংলিছৰ লগত সামান্য হ'লেও নিমিলে, তেওঁলোকৰ নিজা ব্যাকৰণো আছে, তাৰ কাৰণে আমেৰিকান ইংলিছৰ নিজা ব্যাকৰণ আছে,
অভিধান আছে। কিন্তু অসমীয়া ভাষাৰ পৰিক্ষেত্ৰখন ইমান বেছি বহল নহয় যে ইয়াত কেইবাটাও লিখিত ভাষা থাকিব। এতিয়া আমাৰ লাহে লাহে সংকুচিত হৈ আহি আছে। এতিয়া অসমীয়া ভাষাৰ পৰিক্ষেত্ৰ বুলিলে আমি ব্ৰহ্মপুত্ৰ উপত্যকাটোৱেই বুজোঁ। তাৰো বহু স্থান ইতিমধ্যে অসমীয়া ভাষাৰ প্ৰচলন লাহে লাহে কমি আহিছে। যি নহওক, গতিকে উজনি নামনিৰ কথ্য ৰূপটোতহে পাৰ্থক্য থাকিব। লিখিত ৰূপটোত কিন্তু আমি পাৰ্থক্য ৰাখিলে সেইটো ভাষাটোৰ প্ৰতি এটা ডাঙৰ অন্যায় হ'ব। এটা ভাষাৰ লিখিত ৰূপ এটাহে হ'ব পাৰে, ইংৰাজী ভাষাটো এটা ব্যতিক্ৰম, সেইটো বেলেগ কথা। কিন্তু মাজতে কওঁ, আপুনি জখলাবন্ধা, বোকাখাত, যোৰহাট এই পাৰ্থক্যবোৰ আচলতে খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিছে কাৰণে ধৰিব পাৰিছে। মই কিন্তু এইটো এটা ফৰ্মুলা, এইটো এটা ভাষাতত্বত প্ৰচলিত এটা এষাৰ কথা। এইটো খুব আখৰে আখৰে মানি লোৱা মই যুক্তি নেদেখোঁ। কিন্তু এইটো হয়, এইফালে নামনিৰ ফালে শুৱালকুচিৰ ভাষাটো নলবাৰীৰ লগত নিমিলে, নলবাৰীটো পাঠশালাৰ লগত নিমিলে, বৰপেটাৰ ভাষাটো পাঠশালাটো আকৌ বৰপেটাৰ লগত নিমিলে, তেনেকৈ সেইটো হয়। কিন্তু এইসকলে মাজতে কৈ যাওঁ, এইসকলে কিন্তু যেতিয়া গান গায় তেতিয়া কিন্তু একেবাৰে ধৰিব নোৱাৰে, সেইটো মান্য ৰূপটোত গায়, মান্য ৰূপটো সেইটো আনুগত্য প্ৰকাশ কৰে, সেইটো তাৰ হেৰিটো, তাৰ যিটো গুৰুত্ব সেইটো তেওঁলোকে উপলব্ধি কৰি পেলাই অকল গান গাওঁতে বুলিয়েই নহয়, নলবাৰীৰ কোনোবা এজন ব্যক্তিয়ে যিটো আনুষ্ঠানিক ৰূপে যদি এখন সভাত বক্তৃতা দিবলৈ আহে তেতিয়া যিটো অসমীয়াৰ মান্য ৰূপ সেইটোৱেই প্ৰয়োগ কৰিব, ব্যৱহাৰ কৰিব তেওঁলোকে, সেইটো তাত তেতিয়া স্থানীয় যিটো কথ্য ৰূপ সেইটো ব্যৱহাৰ নকৰে। সেইটোৱেই পৰম্পৰা হোৱা উচিত, সেইটোৱেই আদৰ্শ।